দৰ্শকৰ বাবে এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো কিয়নো আৰক্ষীৰ মৈৰাবাৰীত চলি আছে এতিয়া ড্ৰাগছ বিৰোধী অভিযান প্ৰত্যেকটো মুহূৰ্ততে ড্ৰাগছ বিৰোধী এনেধৰণৰ অভিযান চলাই থকাৰ সময়তে নিজাম উদ্দিন নামৰ এটা ড্ৰাগছ মাফিয়া আৰক্ষীৰ জালত পৰিল আৰু নিজাম উদ্দিনৰ পৰা জব্দ কৰিলে আৰক্ষীয়ে 10টাকৈ চাবোনৰ বাকচত ড্ৰাগছ মৈৰাবাৰীত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ জালত ড্ৰাগছ মাফিয়া নিজাম উদ্দিন আৰু মৈৰাবাৰীৰ পলাশচুৰিত মৰিগাঁও আৰু মৈৰাবাৰী আৰক্ষীয়ে চলাইছিল এক অভিযান ড্ৰাগছ মাফিয়া নিজাম উদ্দিনৰ পৰা 10টাকৈ ড্ৰাগছ ভৰ্তি চাবোনৰ পাকত জব্দ কৰিছে আৰক্ষীয়ে বজাৰ মূল্য বহু লক্ষাধিক টকা বুলি ইতিমধ্যে জানিব পৰা গৈছে এখন চাৰিচকীয়া বাহনো আনকি উদ্ধাৰ কৰা হৈছে নিজাম উদ্দিনৰ পৰা বৰ্তমান মৈৰাবাৰী আৰক্ষীয়ে মাৰাথন জেৰা অব্যাহত ৰাখিছে নিজাম উদ্দিনক মৈৰাবাৰী আৰক্ষীৰ যি অভিযান চলিল ড্ৰাগছ বিৰোধী সেই অভিযানতে আৰক্ষীয়ে ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হোৱাৰ লগতে এখন চাৰিচকীয়া বাহন জব্দ কৰাৰ লগতে নিজাম উদ্দিন নামৰ এটা ড্ৰাগছ মাফিয়াও আৰক্ষীৰ জালত পৰে আৰু আৰক্ষীয়ে এতিয়া মাৰাথন জেৰা অব্যাহত ৰাখিছে ড্ৰাগছৰ সৈতে জড়িত যিকোনো তথ্য লাভ কৰিবলৈকে মৈৰাবাৰীৰ পলাশচুৰিত মৰিগাঁও আৰু মৈৰাবাৰী আৰক্ষীয়ে এক অভিযান চলাইছিল আৰু সেই অভিযানৰ অন্ততে আৰক্ষীয়ে 10টাকৈ ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ জব্দ কৰিবলৈ সক্ষম হৈছে দৃশ্যাংশসমূহ দেখুৱাইছো সমূহ টাইমিটৰ দৰ্শকক চাৰিচকীয়া বাহনতে এইখন বাহনত নিজাম উদ্দিনে ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ কেইটালৈ ড্ৰাগছ সৰবৰাহ কৰিবলৈ গৈ থকাৰ সময়তে আৰক্ষীৰ হাতত ধৰা পৰে আৰু আৰক্ষীয়ে 10টাকৈ চাবোনৰ বাকচ জব্দ কৰিবলৈ সক্ষম হয় ড্ৰাগছ ভৰ্তি আৰু ড্ৰাগছ ভৰ্তি এই চাবোনৰ বাকচ কেইটা আৰক্ষীয়ে জব্দ কৰে নিজাম উদ্দিনৰ পৰা যি ড্ৰাগছ ভৰ্তি চাবোনৰ বাকচ কেইটা আৰু গাড়ীতে লৈ চাৰিচকীয়া এখন বাহনত লৈ আহি থকাৰ সময়ত ধৰা পৰে নিজাম উদ্দিন আৰু ইতিমধ্যে জানিব পৰা অনুসৰি বজাৰ মূল্য এই ড্ৰাগছসমূহৰ বহু লক্ষাধিক টকা আৰু বৰ্তমান মৈৰাবাৰী আৰক্ষীয়ে মাৰাথন জেৰা অব্যাহত ৰাখিছে ধৃত ড্ৰাগছ মাফিয়াটোৰ সৈতে এখন চাৰিচকীয়া বাহনতে ড্ৰাগছ লৈ অহা ড্ৰাগছ সৰবৰাহ কৰিবলৈ চেষ্টা কৰাৰ সময়তে আৰক্ষীৰ জালত পৰিল কিয়নো আৰক্ষীয়ে দীৰ্ঘদিন ধৰি যি অভিযান চলাই আছিল যি তথ্য লাভ কৰি আছিল সেই তথ্যৰ অন্তত আৰক্ষীয়ে AS01BW00005 নম্বৰৰ বাহনখন ফিয়েট বাহনখন জব্দ কৰিবলৈ সক্ষম হয় আৰু তাৰ পিছতেই তাৰ ভিতৰৰ পৰা ড্ৰাগছ আৰু নিজাম উদ্দিনকো আৰক্ষীয়ে আটক কৰে ইতিমধ্যে নিজাম উদ্দিনৰ সৈতে সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে এই ঘটনা সন্দৰ্ভত আৰু কোনো লোক জড়িত হৈ আছে নেকি তাৰ সবিশেষ তথ্য লাভ কৰিবলৈ